So hi everyone, good morning. Not only that video, hokolu ke swagatam janaisu. Akha koisu apnalu hokolu bhale ase, hosto ase. Aro aji video tu eta rati pa 10ta bazar pra arambho korilu. Asolte jabole olaisu bo aro moi bazar le. Bhabilu ghorote video tu arambho korilu aro bazarot ki ki tu kini kinu apnaluko dekha dikim baru. Thik ase, tente bolok aji video tu arambho koru. Etia jabole olaisu aro ahi pabohi dada aro bo jua time ar apnalukok lok pab. Thik ase, tente bolok. এতিয়া দাদা মই বো আমি তিনিজন গৈ আছো বজাৰলে আৰু কি কিনিব যাও আপোনালোকক জনাই দিছো বাৰু আসলতে আপোনালোকে হয়তো গম পায়ে আপোনালোকক কৈছিল যে আপা ডাঙৰ বাৰ হৰু সোৱালিয়ে যদি হৈছিলে বেবি গাল আৰু তাই অন্নপ্রসন্ন আছে দেউ পাৰে ভাবিলো তাই কাৰণে কিবা গোল্ডৰ কিবা এটা গিফট দিম কাৰণ মমাক মামিয়ে ক্ষেত্ৰৰ এটা নিয়ম থাকে হয় না মমায়েকে মুখত ভাত খুৱায় আৰু হে ভাবে আহিলো বজাৰলে দি নেক্সট ডে Guys, আজি আছে নেক্সট ডে জুয়া কালি ভিডিও কৰিবলে নহল মানে বজাৰ ভিতৰতে মোবাইলটো সুইচ অফ হৈ গল একদম বেটৰি লো হৈ গল আৰু আজি আছে নেক্সট ডে এতিয়া কুশালং নিবলৈ আহিছো স্কুল আৰু তাৰ আগতে বজাৰত গৈ আহিলো আৰু ইমানে খৰখেদা হল মানে স্কুল ছুটি দিয়া টাইম হৈ গৈছে হেকাৰতে 15 মিনিটতে একদম বস্তুটো ললো আৰু আহিলো আৰু কি বস্তু মই বা সালজনী কাৰণে লৈছিলো মানে অৰ্ডাৰ দি থৈ আহিছিলো এতিয়া অন্নপ্রসন্ন দিম বুলি আৰু হে বস্তুটো আহি এটা লৈ আহিলো বৰ্তমানে বেগত হোমাই আছে আৰু কি আনিছো মই আপোনালোকক দেখাম এটো খুলি আছো এফালে আমি গাইড বহি আছো আৰু কুশালৰ ছুটি দিব এটা স্কুলৰ সন্মুখতে বহি আছো আৰু এটো এজু হৈছে এজুৰ ইয়েৰিং হৰু তাই হাতমহিয়া বেবি হয় হেবাবে অকমানি হৰু গোল্ডৰ ইয়েৰিং এজু দিছো আপোনালোকক দেখাই দিম আৰু এজোৰ জাম আজি জাম বাহত ঘৰলে পিছবেলা আৰু আছে কাইলে দেওবাৰে মানে অন্নপ্রসন্ন দেওবাৰে আছে আৰু হৰু ৰিঙে যে গোল্ডৰ ৰিঙে যে দিছো আৰু তাইক মৰমতে আৰু এজোৰ যেতিয়া তাই এবাৰ যেতিয়া সৰস্বতী পূজাত তাই কাণ ফুটাব তেতিয়া পিন্ধাব পাৰিব আৰু আৰু এজোৰ আছিলে গিফট হিচাপে লৈ গৈছোঁ আৰু মমাইক ভাগিনীয়েকৰ মৰম আৰু এটা কথা আৰু এতিয়া কুশালক লৈ যাওঁ লৈ যোৱাৰ পাছত মানে পুৰা মানে ঘৰত কামে ভৰ্তি হৈ আছে কামখিনি সোনকালে হেক কৰিব লাগিব আৰু যাম ইভিনিং বাহঁতৰ ঘৰত মানে আজি আগবেলা মানে আজি আগদিনাখনে যামগৈ কাৰণ মানে বাক অকণমান হেল্প কৰি দিবলৈ কেক বনাবলৈ আছে আৰু বাক মই কেক বনা মানে অকণমান হেল্প কৰি দিম আৰু আৰু এতিয়া খানা পিনা বনাবগৈ লাগিব মানে যোৱাকালি সেই বৌ লগত গ'লোঁ আজি মিষ্টাৰৰ লগত আৰু মানে কি হৈছে মানে মোবাইলটো অকণমান প্ৰব্লেম দিছে মাজে মাজে মানে বেটেৰীটো মানে অফ হৈ যায় মানে বেটেৰী পটককৈ দেখায় 70%মান দেখায় তাৰপিছত আকৌ গৈ পিনে 15% হৈগৈ তেনেকুৱা নিচিনা হৈছে অকণমান প্ৰব্লেম দিছে আৰু ভাল মোবাইল এটা ল'ব লাগিব আৰু ব্লগৰ কাৰণে আৰু এতিয়া ৰখি আছোঁ ৰাতিপুৱা টাইমটো ঠাণ্ডা লাগিছিলে এতিয়া গৰম উঠিছে একদম অকণমান ছাঁহত ৰৈ আছোঁ কুশালক লৈ লওঁ লৈ পেলাই একদম ঘৰত গৈ আপোনালোকক লগ পাম আৰু ঘৰত তেনেকৈ আজি বিশেষ দেখাবলগীয়া একোটা কাৰণ ঘৰত মানে ধুমাধুম কাম কৰিব লাগিব আৰু কাপোৰ পেকিং কৰি যাবলৈ মানে যোৱা হ'ব আৰু তিনিটা চাৰিটামান বজাত ঠিক আছে তেন্তে একেবাৰে ঘৰত গৈ লগ পাম আৰু যিমান পাৰোঁ আপোনালোকক বাৰু যোৱা সময়কণত লগ পাম আৰু দেখাম তাৰপাছত নেক্সট ব্লগটো আপোনাৰ বাহঁতৰ ঘৰৰ পৰা দেখাম আৰু কি কি কৰোঁ আজি গৈ লৈ ঠিক আছে একেবাৰে সন্ধিয়া নেক্সট ব্লগত আপোনাৰ সন্ধিয়া পৰা বাহঁতৰ ঘৰৰ পৰা দেখাম আৰু এতিয়া এই আৰু ভিডিঅ' কৰি আছোঁ আৰু ইয়াত বহি লৈ এপিনে মোবাইল চাই আছে ঠিক আছে একেবাৰে ঘৰত গৈ লগ পাম কি গান গাব সো গাইজ এতিয়া কুশালক লৈ ললো কি গান গাব দিছে হ্যাঁ স্কুল কি গান গাব দিছে হ্যাঁ আজি নাই দিয়া স্কুল কি গান গাব দিছে দিছল এটো স্কুল কি গান গাব দিছে রুয়া এটো কৰি কত গান গাব দিয়ে এটো আৰু আজি কুশালে বহুত ডাঙৰ কাম এটা কৰিলে স্কুলত ইমানে ডাঙৰ কাম কৰিলে আজি একদম এয়া দেখাই দিয়া এয়া কাপোৰ একেবাৰে গোটাম চোটাম ফালি মেলি আহিছে একদম মানে আজি হিৰো বনি আহিছে হ্যাঁ ই মেলি একদম নিজে ছিঙিলে চাগে ই হ্যাঁ নে তুমি ছিঙি দিলা নিজে ছিঙি গ'ল অঁ নিজে ছিঙি গ'ল চাগে ঢিলা ঢিলা হ'লে মানে সেই ঢিলা হৈ গ'ল যে সেইটো ছিঙি গ'ল ন চ' গাইজ এতিয়া গৈ থাকোঁ হাই গাইজ কৈ দিয়া হাই গাইজ
তো গৈ থাকো গইল ইয়াক অকমান খুৱাই বুৱাই হুৱাই দিব লাগিব তাৰ পাছতহে বাহঁতৰ ঘৰলৈ যাম আজি আমি ডাঙৰ বাইদেউৰ ঘৰত যাম যাবা না ইকে যাম অঁ এতিয়া নহয় মামাম খাই নিনি কৰি ল'ব লাগিব নিনি কৰাৰ পাছতহে আমি যাম যাবা নে ইকে যাম তো গৈ লওঁ এতিয়া গৈ থাকো মাধম ভাত বনাব লাগিব চব্জি বনাই থৈ আহিছিলোঁ ভাত দাইল বনাম আৰু খাম আৰু অঁ ৰাতিপুৱা পুৰি খোৱাৰ পাছত কিবা পেটটো ফুলা ফুলা লাগি যায় একদম মানে তথাপিও ভাত দুটামান খাব লাগিব নহ'লে একদম অঁ ইলিক থৈ যাম ঘৰত মানে তাক খুৱাই বুৱাই থৈ যাম আৰু আৰু ৰাতিপুৱা মানে তাক কিবা এটা খুৰীক দি দিবলৈ কৈছোঁ চ' হাই এভৰি ওৱান গুড ইভিনিং আৰু এতিয়া 5 বাজিলে আৰু মই এপিনে যাবলৈ ৰেডি হৈছোঁ বাহঁতৰ ঘৰত আপোনালোকক কৈছিলোঁ যে সন্ধিয়া যাম বাহঁতৰ ঘৰত আৰু অহা কাইলৈ আছে অন্নপ্ৰসন্ন আৰু এতিয়া 5 বাজিলে 5 বজাত যাবলৈ ৰেডি হৈ গ'লোঁ মইও ৰেডি হ'লোঁ এপিনে এইটো কুশালো ৰেডি হ'লগৈ আৰু লাহে লাহে গৈ থাকিম ডাঙৰ পাই আৰু লাহে লাহে গৈ থাকিম 5:30 বজাত আৰু ধুনীয়াকৈ ঘৰৰ পৰা ওলাই যামগৈ আৰু এতিয়া ৰেডি হ'লোঁ আৰু আৰু মিষ্টাৰ ওলাবলৈ ৰেডি আছে ভাবিলোঁ কি এই ভিডিঅ'টো ইমানতে হেক কৰোঁ আৰু নেক্সট ব্লগটো আপোনালোকক একদম বাহঁতৰ ঘৰ ৰাতিপুৱা পাই মই দেখাবলৈ চেষ্টা কৰিম কাৰণ অহা কাইলৈ অন্নপ্ৰসন্ন আৰু যিমান পাৰোঁ সেই ভিডিঅ'টোত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম অকণমানজনী অন্নপ্ৰসন্ন কেনেদৰে আমি পালন কৰোঁগৈ আৰু বেছি ডাঙৰকৈও আয়োজন কৰা নাই সৰু সুৰাকৈ কৰিছে আৰু অহা কাইলৈ মাহঁতি দাদা বৌহঁতি যাব আমি আগতীয়াকৈ গৈছোঁ আৰু মোৰ অলপমান কাম আছে যদি পাৰোঁ আজি বাহঁতৰ ঘৰত যোৱাৰ পাছৰ পৰাই যদি পাৰোঁ ভিডিঅ' বনাম যদি নোৱাৰোঁ ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিম ঠিক আছে তেন্তে নেক্সট ব্লগত আপোনালোকক পুনৰ লগ পাম আজি ভিডিঅ'টোৰ পৰা বিদায় দিছোঁ বাই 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 এতিয়া গৈ আছোঁ আমি বাইপাছত আৰু এডোখৰ জেগাত বাইপাছৰ ছাইডতে ৰ'লোঁ আচলতে একদম গধূলি ওলাই আহিলোঁ চাহকণো নেখালোঁ ভাবিলোঁ কি বাইপাছৰ ছাইডতে এই সৰু সৰু ফাষ্টফুড দোকানবোৰ আছে তাতে কিবা এটা খাই লওঁ বোলো খাই লওঁ বুলি সেই ৰ'লোঁ আৰু এইফালে অন্ধকাৰ মানে গাড়ীৰ লাইটৰ পোহৰতে ভিডিঅ' কৰিব লগা হৈছে ভিডিঅ'টো হেক কৰোঁ বুলি ভাবিলোঁ কিন্তু নাই এতিয়া গৈ আছোঁ যেতিয়া এই মুহূৰ্তখিনি আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ আৰু এতিয়া কি খাম কি অৰ্ডাৰ দিবলৈ গৈছে নাজানো দেখাম বাৰু আপোনালোকক আৰু এটা ভাল বস্তু লৈ গৈ আছোঁ বাহঁতৰ ঘৰলৈ সেইটো মই বাহঁতৰ ঘৰত গৈ দেখামগৈ এইবোৰ ৰাস্তা কাষৰ যিবোৰ সৰু সৰু ফাষ্টফুড দোকানবোৰ এইবোৰত খোৱাৰ মজাই বেলেগ হয় নাই বাৰু কওকচোন আৰু দিনত হওক বা ৰাতি হওক এনেকৈ গাড়ীত ক'ৰবাত ফুৰিবলৈ ওলাই গ'লে এই ছাইডৰ যিবোৰ দোকানবোৰ আছে সেইবোৰত মানে খাই কিবা এটা ভাল লাগে আৰু এতিয়া ৰাতি গৈ আছোঁ যদিও ভাবিলোঁ খাই যাওঁ বাহিৰতে এইপিনে মোৰ মিষ্টাৰে কিবা মিক্স আনাও লৈ আছে যাতে ৰাস্তাটো আধা ঘণ্টা গৈ থাকিম যেতিয়া কিবা ৰাস্তাতে খাই খাই গৈ থাকিম আৰু এইটো হৈছে তিনিচুকীয়া যোৱা বাইপাছটো আৰু আধা ঘণ্টাত পাই যামগৈ আৰু আৰু এতিয়া কি অৰ্ডাৰ দিছে গম পোৱা নাই কিন্তু মই গাড়ীত বহি আছোঁ চ' গাইজ ফাইনেলি আহি পাই গ'লোহি আৰু এইজনী বা অকণমানজনী কাইলৈ এই অন্নপ্ৰসন্ন আছে আৰু এতিয়া কাপোৰ সলালোঁ কিন্তু মুখ হাত ধোৱাই নাই ভাবিলোঁ ভিডিঅ'টো আজি হেক কৰোঁ ইমানতে আশা কৰিছোঁ আজি ভিডিঅ'টো চাই নিশ্চয় ভাল পালে যদি ভাল পালে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলত যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাইলৈ ৰাতিপুৱাৰ পৰা আপোনালোকক লগ পাম কাইলৈ অন্নপ্ৰসন্ন আপোনালোকক দেখাম প্ৰথমৰ পৰা ঠিক আছে তেন্তে আজি ভিডিঅ'ৰ পৰা বিদায় দিওঁ বাই বাই গুড নাইট কান্দিছে দি থৈ আহোঁগৈ এবাৰ বাই বাই